মহামারীর করোনার মাজতে নেড়া নেপেরা বরষুণের ফলত রাজ্য সৃষ্টি হয়েছে বানপানীর। ইতিমধ্যে বানপানীর ফলত হাহাকার অবস্থার সৃষ্টি হয়েছে রাজ্যের ভিন্ন প্রান্ত। কিন্তু বানপানীর কিছুটো উরাঙর সুতিয়াপাড়া গাঁর শ কৃষকর পথার নাই পানি। এটা জেঠ মাহ, কৃষকসকলে পথারত কঠিয়া সিঁচার সময়। কিন্তু একমাত্র পানির অভাবর বাবে অঞ্চলটির বহু কৃষকে এটা কঠিয়া সিঁচিব পৰা নাই পথারত। উপস্থিত আছো ওৰাঙৰ নিকটবৰ্তী সুতিয়াপাড়া এটি জুৰিৰ পাৰত, য'ত আজিৰ পৰা তিনি বছৰ আগতে ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এখন ইয়াতে গেট নিৰ্মাণ কৰা হৈছিলে, চুইচ গেট। আৰু এই চুইচ গেটখন বৰ্তমান একেবাৰে ৰুগ্নপ্ৰায় অৱস্থাত আছে। এই গেটখনেই হৈছে সুতিয়াপাড়াবাসী ৰাইজৰ খেতিৰ মূল সম্পদ। ইয়াকে ভৰসা কৰি সুতিয়াপাড়াবাসী ৰাইজে যি আশাৰ সঞ্চাৰ সৃষ্টি হয়, কিন্তু আজিৰ তাৰিখতো তিনি বছৰ উকলি গ'ল, বিভাগীয় কৰ্তৃপক্ষই সম্পূৰ্ণ কৰি নিদিলে এই চুইচ গেটখন। কৃষকসকলৰ পানীৰ অসুবিধাৰ বাবে তিনি বছৰ আগতে জলসিঞ্চন বিভাগৰ কেইবা কোটি টকা আঁচনি গ্ৰহণ কৰা হৈছিল অঞ্চলটোত। কিন্তু ঠিকাদাৰৰ হেমাহিৰ বাবে বৰ্তমানো জলসিঞ্চন বিভাগৰ প্ৰকল্পটো আজিও নিৰ্মাণ নোহোৱাৰ বাবে কৃষকসকলৰ কৃষি পথাৰত পানীৰ সমস্যাই দেখা দিছে। পথাৰত পানী নোহোৱাৰ ফলত অঞ্চলটোৰ বহু কৃষকে এতিয়া সিঁচিব পৰা নাই আশাৰ কঠিয়া। আনহাতে প্ৰকল্পটো নিৰ্মাণ হৈ থকা বলানটোৰ মথাউৰি ঠিকাদাৰে কাটি নিয়াৰ বাবে বলানৰ পানী পথাৰলৈ বৈ যোৱাৰ পৰিৱৰ্তে ওচৰতে থকা পাঁচনৈ নদীলৈ বৈ গৈছে, যাৰ বাবে বলানৰ পানীৰ পৰা বঞ্চিত হৈছে কৃষকসকল। জলসিঞ্চন আঁচনিৰ পৰা কৃষকসকল উপকৃত হোৱাৰ পৰিৱৰ্তে এতিয়া কৃষকসকলৰ সমস্যাহে দেখা দিছে, যাৰ ফলত পথাৰত পানী নোহোৱাৰ বাবে কঠীয়া সিঁচিব নোৱাৰি চিন্তিত হৈ পৰিছে অঞ্চলটোৰ কৃষক। মোৰ কেমেৰা সহযোগীক ইয়াৰ সামগ্ৰিক দৃশ্যাৱলী দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ। এই আপোনালোকে দেখিছে যে কৃষিভূমিত এতিয়া কেৱল মানে পানীৰ অভাৱত খেতিয়কসকলে কঠীয়া পেলাব পৰা নাই, তেখেতসকলৰ যাৱতীয় যিসমূহ কাম কাজ সেইসমূহ কাম কাজ নিয়াৰিকৈ আগবঢ়াই লৈ যাব পৰা নাই। আৰু এতিয়া কৃষকসকল চিন্তিত হৈ পৰিছে, কাৰণ এই অঞ্চলৰ বেছিভাগ লোকে কৃষি ক্ষেত্ৰৰ লগত জড়িত। যদি তেখেতসকলে কৃষিয়েই কৰিব নোৱাৰে, তেতিয়াহ'লে তেনেধৰণৰ সেই কৃষকসকলে কেনেধৰণে জীৱন নিৰ্বাহ কৰিব, এই সংক্ৰান্তত জানিবৰ কাৰণে মই স্থানীয় জনসাধাৰণৰ লগত মত বিনিময় কৰিছিলোঁ। দাদা কি কয়, তিনি বছৰ পাৰ হৈ গ'ল? হৈ গ'ল, কিন্তু য'ত মাথাউৰি থাকিব লাগিছিলে তাত নাই মাথাউৰি, বেকাৰ পিছফালে মাথাউৰি বান্ধি থৈ গৈছে হাতী তল যোৱা। গতিকে আমাৰ এই বলানা পানী গৈ পেলাই একেবাৰে নদীত পৰে, পাঁচনি নদীত, আমাৰ উপায়টো নাই। ঠিকা লৈছে সঁচা, কিন্তু আমি ভাবিছোঁ যে আশাত বহি আছোঁ, খেতিটো বল ভালকৈ কৰিম, কিন্তু আজিলৈকে পানীয়ে নাই। বৰষুণ দিলেতো আমাৰ মুস্কিল হয়, আৰু পানী ৰৈ থকা মাটিও নহয়। হয়, এনেদৰে কৃষকসকলে এতিয়া আক্ষেপ কৰিছে যে য'ত চুইচ গেটখন বহাব লাগিছিল তাত চুইচ গেটখন বহোৱা নাই, তাৰ পৰিৱৰ্তে বেলেগ এটা ঠাইত চুইচ গেটখন বহুৱাইছে, যাৰ ফলশ্ৰুতিত কৃষকসকল বিপাঙত পৰিছে। আমাৰ লগত আৰু কৃষক আছে, আমি তেখেতসকলক মনৰ কথা জানিব বিচাৰিম। দাদা কি কয়? হয়, আজি তিনি বছৰ হ'ল আমাৰ এই চুইচ গেট ওলোৱাই নাই, ইফালে মাথাউৰিও নাই, মানে ইফালে ওচৰ আছে পাঁচনৈ নদী, তাত মানে পানী পৰি আছে বলানৰ পানী। এতিয়া আকৌ আমাৰ পথাৰত বলানৰ পানী নুঠে, এতিয়া আমাৰ মানে এইখিনি আমাৰ কঠীয়া পেলাৰ কাৰণে বিষয় জঞ্জাল হৈ আছে। কামটো তিনি বছৰ ধৰি এতিয়া সম্পূৰ্ণ হোৱাই নাই। কাৰ দোষ বুলি ভাবে এইটো? এইটো ঠিকাদাৰৰ দোষ নে সেইটো কাৰ দোষ সেইটো নাজানো, আৰু লেবাৰ মাত্ৰ 20টা 15টা, তাৰ ওপৰ নহয়ে। তাৰমানে ইচ্ছাকৃতভাৱে ঠিকাদাৰে তিনি বছৰ আজিও সম্পূৰ্ণ কৰা নাই, কৰাই নাই, এতিয়া কাৰণটো নাজানো। কৃষকসকল উপকৃত হোৱা নাই আপোনালোকে? হয়, কৃষকসকলে তিলমাত্ৰ উপকৃত হোৱা নাই, কৃষকসকল এতিয়া চৰম হতাশাত ভাঙি পৰিছে। তেখেতসকলে বিভাগীয় কৰ্তৃপক্ষক আবেদন কৰিছে যে এটা কাম কৰিবৰ কাৰণে, য'ত আমাৰ কৃষিমন্ত্ৰী ডাঙৰীয়াই কৈছিলে বা আমাৰ বিভাগীয় কৰ্তৃপক্ষৰ মন্ত্ৰীসকলে কৈছিলে যে বাৰিষা কাল অহাৰ আগতেই যিসমূহ চুইচ গেট কালভাৰ্ট এইসমূহ সম্পূৰ্ণ কৰিব লাগে চৰকাৰী নিয়মমতে, কিন্তু এই চৰকাৰী নিয়ম চৰকাৰী আদেশসমূহক আজি ভেঙুচালিক দেখুৱাইছে চৰম ঠিকাদাৰসকলে। এই ঠিকাদাৰসকলক নাকি লগাব কোনে, এই প্ৰশ্নটো উপস্থাপন কৰিছে সুতিয়াপাৰাবাসী ৰাইজে। কাৰণ এটা চুইচ গেট আজি তিনি বছৰ ধৰি সম্পূৰ্ণ হোৱা নাই, য'ত চুইচ গেট বহুৱাব লাগিছিল তাত চুইচ গেট বহোৱা নাই, যাৰ কাৰণে আজিৰ তাৰিখত কৃষকসকলে কৃষিভূমিত কোডালৰ কোব মাৰিব পৰা নাই, নাঙল তেখেতসকলে ঘূৰাব পৰা নাই, কঠীয়া পেলাব পৰা নাই। এনেধৰণৰ এটা অকাল পৰিৱেশৰ সৃষ্টি হৈছে আজি চুতিয়াপাৰাৰ পথাৰ, জনশূন্য হৈ পৰিছে চুতিয়াপাৰাৰ পথাৰ। এইকাৰণে জনশূন্য বুলি কৈছোঁ যে পানীৰ অভাৱত আজিলৈকে কৃষকসকলে যি আশাৰ সঞ্চাৰ কৰা কৃষিভূমি, উৰ্বৰা কৃষিভূমিত তেখেতসকলে সপোন ৰচে, সেই সপোন ৰচা কৃষিভূমিত এতিয়াও তেখেতসকলে সঞ্চাৰিত কৰিব পৰা নাই কঠীয়া। মই কেমেৰা সহযোগীক পুনৰবাৰ আকৌ ইয়াৰ দৃশ্যাৱলী দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ। এই আপোনালোকে দেখিছে যে খেতিয়ক নাই, বৰ্তমান খেতিয়ক শূন্যভাৱে পথাৰ,
শূন্য হৈ আছে, য'ত খেতিয়কে এতিয়ালৈকে আশাৰ সঞ্চাৰ কৰিব পৰা বীজ তেখেতসকলে সিঁচি দিব পৰা নাই। এনেধৰণেই ঠিকাদাৰৰ গাফিলতিৰ কাৰণে আজিও সম্পূৰ্ণ হৈ উঠা নাই চুতীয়াপাৰাৰ এই মাথাউৰি। জীৱন নিৰ্বাহ কৰিব এই সংক্ৰান্তত জানিবৰ কাৰণে মই স্থানীয় জনসাধাৰণৰ লগত মত বিনিময় কৰিছিলোঁ।